हेलो स्टूडेंट्स, यार आगर वीडियो टुट आमी एडिशन आरु सब्ट्रैक्शन एरर कम्बिनेशन केनेदरे होय हेतु डिस्कस करिसु। जेतिया दुटा क्वांटिटीर एडिशन बा सब्ट्रैक्शन करा होय तेतिया फाइनल रिजल्ट टुट हिहतर एरर बिलाक एड होय जाय। सपोज तुमार दुटा क्वांटिटी आसे ए आरु बी, ए बी आसे। सपोज जेड इज इक्वल टू ए प्लस बी, जदि ए एरर किमान होय डेल्टा ए होय, बी एरर किमान होय डेल्टा बी होय, तेने होले ऑब्वियसली जेडटो एरर थाकिबो। जेडट एरर आमी धरि ललु डेल्टा जेड, तेने होले आमी या केनेदरे एक्सप्रेस करिबो पारु जेड प्लस माइनस डेल्टा जेड इक्वल टू केनेकुवा पाइसिलो आमी ए प्लस बी प्लस माइनस डेल्टा ए प्लस डेल्टा बी। सिमिलारलि जदि जेड इक्वल टू कि होय ए माइनस बी होय, तेने होले आमी लिखिबो पारु इयार परा लिखिबो पारु जेड प्लस माइनस डेल्टा जेड इक्वल टू ए माइनस बी प्लस माइनस डेल्टा ए प्लस डेल्टा बी। एखिनि कथा आमि आगर भिडिओटुत क्लियरलि डिस्कास करिसु। तोमालोके जदि भिडिओटु सुवा नाय तेने होले साइ लबा। आजि आमि डिस्कास करिम दुटा क्वांटिटीर मल्टिप्लिकेशन बा डिविजन होले एरर बिला केनेदरे कम्बाइन होय। एडिशन आरु सब्ट्रैक्शनत कि होइसे, एडिशन आरु सब्ट्रैक्शनत क्वांटिटी दुटार एब्सोल्यूट एरर बिला एड होय। यात एबिला होइसे डेल्टा ए डेल्टा बी डेल्टा ए, एबिला एब्सोल्यूट एरर। गतिके एडिशन आरु तुमार सब्ट्रैक्शनत कि होय तार एब्सोल्यूट एरर बिला एड होय। किन्तु मल्टिप्लिकेशन बा डिविजनत क्वांटिटी दुटार रिलेटिव एरर बा पार्सेंटेज एरर हे एड होय। कि होय रिलेटिव एरर बा पार्सेंटेज एरर हे एड होय मल्टिप्लिकेशन आरो डिविजनत। सपोज तुमार जेड इज इक्वल टू ए इनटू बी। इतिया एट अगर निसनाके एरर किमान आसे डेल्टा ए आसे आरो बीट एरर आसे डेल्टा बी, गतिके जेडटो एरर थाकिबो किमान डेल्टा जेड। इयाक आमी इटा केनेके लिखिम जेड प्लस माइनस डेल्टा जेड इक्वल टू ए प्लस माइनस डेल्टा ए इनटू बी प्लस माइनस डेल्टा बी, एनेदरे लिखिबो पारो आमी। গতিকে ইয়াত এতিয়া কি হ'ব চোৱা, ইয়াত আগৰ নিচিনাকৈ আমাৰ দুটা কণ্ডিশ্যন হ'ব। আমি কি পাম, এটা কি পাম, আমি জেডৰ এটা মেক্সিমাম ভেলু পাম আৰু এটা মিনিমাম ভেলু পাম। তেনেহ'লে জেডৰ মেক্সিমাম ভেলু এতিয়া কি পাম, জেডৰ মেক্সিমাম ভেলু হ'ব জেড প্লাছ ডেল্টা জেড। কেতিয়া মেক্সিমাম ভেলু পাম জেডৰ, যেতিয়া আমি এৰ মেক্সিমাম ভেলু লওঁ আৰু বিৰ মেক্সিমাম ভেলু লওঁ। এ আৰু বি দুইটাৰে মেক্সিমাম ভেলু ল'লেহে আমি কি পাম, জেডৰ মেক্সিমাম ভেলু পাম। গতিকে জেড প্লাছ ডেল্টা জেড ইকুৱেল টু আমি কি লিখিব লাগিব, এ প্লাছ ডেল্টা এ ইনটু বি প্লাছ ডেল্টা বি। এতিয়া ইয়াক আমি এনেদৰে লিখিব পাৰোঁ, আমি যদি মাল্টিপ্লাই কৰোঁ a into b plus delta a into b plus a into delta b plus delta a into delta b, এনেকে পাম। আকৌ জেডৰ এটো মেক্সিমাম ভেলু পালো, জেডৰ মিনিমাম ভেলু কি হ'ব, জেডৰ মিনিমাম ভেলু হ'ব জেড মাইনাস ডেল্টা জেড। কেতিয়া মিনিমাম ভেলু পাম, যেতিয়া এৰ মিনিমাম ভেলু আৰু বিৰ মিনিমাম ভেলু ল'ম। গতিকে এইটো আমাৰ কি হ'ব, এ মাইনাছ ডেল্টা এ ইনটু বি মাইনাছ ডেল্টা বি,
যদি আমি লওঁ। ইয়াক মাল্টিপ্লাই কৰিলে আমি কি পাম, এ বি মাইনাছ ডেল্টা এ ইনটু বি মাইনাছ এ ইনটু ডেল্টা বি মাইনাছ এ বি মাইনাছ এ ইনটু ডেল্টা বি মাইনাছে মাইনাছে প্লাছ ডেল্টা এ ডেল্টা বি, আমি এনেকুৱা ৰিজাল্ট পালোঁ। এতিয়া ইয়াত এই যি দুটা কোৱান্টিটি পাইছোঁ, কোন দুটা, এই ডেল্টা এ ডেল্টা বি, এই কোৱান্টিটি দুটাত কি হৈছে, দুটা এৰৰৰ মাল্টিপ্লিকেশ্যন হৈছে। এতিয়া কোনোবা এটা কোৱান্টিটিৰ মেজাৰমেণ্টত এৰৰ কিমান থাকিব, একচুৱেল ভেলুতকৈ একেবাৰে কম পৰিমাণৰ এৰৰ থাকিব, একচুৱেল ভেলুটো যিমান ডাঙৰ এৰৰটো একেবাৰে কম হ'ব নহয় জানো। গতিকে আমাৰ যদি দুয়োটাই আমাৰ এৰৰ ডেল্টা এ ডেল্টা বি, গতিকে সিহঁতক মাল্টিপ্লাই কৰিলে যিটো কোৱান্টিটি পাম, ডেট ইজ ডেল্টা এ ইনটু ডেল্টা বি ভেৰি স্মল হ'ব। গতিকে আমি কি কৰিব পাৰোঁ, আমি এই টাৰ্ম দুটা আমি নেগলেক্ট কৰিব পাৰোঁ। এই দুটা টাৰ্ম আমি কেলকুলেশ্যনত ইউজ নকৰিলেও আমাৰ বিশেষ একো অসুবিধা নহয়। এতিয়া আমি এই ৰিলেশ্যন দুটা যদি চাওঁ, তেনেহ'লে আমি আগতে কি পাই আহিছোঁ যে জেড ইকুৱেল টু এ বি, তেনেহ'লে এইটো ৰিলেশ্যনৰ পৰা জেড আৰু এই এ বি আমি কেনচেল কৰি দিব পাৰোঁ, ইয়াতো এই জেড আৰু এ বি আমি কেনচেল কৰি দিব পাৰোঁ। তেতিয়াহ'লে আমি দুইটা ৰিলেশ্যনৰ পৰা কি পাম, ইয়াতো ডেল্টা জেড ইকুৱেল টু পাম আমি, কি ডেল্টা জেড ইকুৱেল টু আমি পাম এইটো বি ডেল্টা এ ইনটু বি প্লাছ এ ইনটু ডেল্টা বি। আকৌ ইয়াতো ডেল্টা জেড ইকুৱেল টু কি পাম, ইয়াতে দুইটা মাইনাছ আছে, গতিকে আমি আমি যদি এনেকৈ লিখোঁ এই দুটা, এই দুটা যদি ইয়াত আমি মাইনাছটো এনেকৈ লিখি এই টাৰ্ম দুটা আমি যদি লিখোঁ, আমি কেনেকৈ লিখিব পাৰোঁ, ডেল্টা এ ইনটু বি প্লাছ এ ডেল্টা বি এনেকৈ লিখিব পাৰোঁ। এইটো টাৰ্ম, এই টাৰ্মটো এনেকৈ নিলিখি আমি এনেকৈও লিখিব পাৰোঁ। গতিকে আমাৰ কি হ'ব, ডেল্টা জেড ইকুৱেল টু এইখিনি আমি পাম, ডেল্টা এ ইনটু বি প্লাছ এ ডেল্টা বি। আমি গতিকে কি লিখিব পাৰোঁ, আমি লিখিব পাৰোঁ এই দুইটা ৰিলেশ্যনৰ পৰা ডেল্টা জেড ইজ ইকুৱেল টু আমি কিমান পাইছোঁ, আমি বিটো আগতে লিখোঁ, বি ডেল্টা এ আৰু এইটো টাৰ্ম কি প্লাছ এ ডেল্টা বি, এইটো আমি পাইছোঁ। ঠিক আছে, এতিয়া দুইটা ছাইডকে আমি জেডেদি ডিভাইড কৰি দিওঁ, তাৰমানে এইটো কি হ'ব, ডেল্টা জেড বাই জেড ইকুৱেল টু বি ডেল্টা এ ডিভাইডেড বাই জেড প্লাছ এ ডেল্টা বি ডিভাইডেড বাই জেড, বা জি ইকুৱেল টু কিমান, জি ইকুৱেল টু এ বি। গতিকে আমি ইয়াতে কি লিখিম, বি ডেল্টা এ বাই এ বি প্লাছ এ ডেল্টা বি বাই এ বি। গতিকে ইয়াত বি আৰু বি কেনচেল হ'ব, ইয়াত এ আৰু এ কেনচেল হ'ব, ডেট ইজ আমি কি পালোঁ, ডেল্টা জেড বাই জেড ইকুৱেল টু ডেল্টা এ বাই এ প্লাছ ডেল্টা বি বাই বি পালোঁ। ঠিক আছে, এই ডেল্টা জেড বাই জেডটো কি, ডেল্টা জেড বাই জেড হৈছে কাৰ ৰিলেটিভ এৰৰ, জেডৰ ৰিলেটিভ এৰৰ হয়। ঠিক তেনেদৰে ডেল্টা এ বাই এ হৈছে এ ৰিলেটিভ এৰৰ, আৰু ডেল্টা বি বাই বি হৈছে বি ৰিলেটিভ এৰৰ। গতিকে ইয়াত আমি কি দেখা পালোঁ, যে মাল্টিপ্লিকেশ্যনৰ ক্ষেত্ৰত কি হৈছে, ফাইনেল ৰিজাল্টটোৰ ৰিলেটিভ এৰৰটো ইণ্ডিভিজুৱেল যি দুটা কোৱান্টিটি আছে যাৰ মাল্টিপ্লিকেশ্যন কৰিছোঁ, সিহঁতৰ ৰিলেটিভ এৰৰৰ এড হৈছে, সিহঁতৰ ৰিলেটিভ এৰৰ দুটা এড কৰিলে আমি কি পাওঁ, ফাইনেল ৰিজাল্টটোত পোৱা যিটো কোৱান্টিটি তাৰ ৰিলেটিভ এৰৰ পাওঁ। এইটো গ'ল আমাৰ মাল্টিপ্লিকেশ্যন। এইবাৰ আমি ডিভিজন চাওঁ। ডিভিজনত আমাৰ কি, আমি ধৰি ল'লোঁ জেড ইকুৱেল টু কি এ বাই বি, জেড ইকুৱেল টু এ বাই বি বুলি ধৰি ল'লোঁ। ইয়াক আমি এনেদৰেও লিখিব পাৰোঁ, অৰ আমি কেনেকৈ লিখিব পাৰোঁ, জেড ইকুৱেল টু এ ইনটু ওৱান বাই বি, এনেকৈও আমি লিখিব পাৰোঁ, পাৰোঁনে নোৱাৰোঁ। তেনেহ'লে এতিয়া আমি যদি ধৰি লওঁ যে ওৱান বাই বি ইকুৱেল টু চি, ইয়াত চি আনাডাৰ কোৱান্টিটি,
এতিয়া ইয়াত আমি কি দেখা পাওঁ বি আৰু সি ৰিলেশ্যন কেনেকুৱা সিটো হৈছে বিৰ ৰেচিপ্ৰকেল গতিকে ইয়াত সিৰ ভেলু মেক্সিমাম হ'ব লাগিলে ইয়াৰ ভেলু যেতিয়া মেক্সিমাম হ'ব লাগিব তেতিয়া বিৰ ভেলু কি হ'ব মিনিমাম হ'ব বা বিৰ ভেলু যদি মেক্সিমাম হয় সিৰ ভেলু মিনিমাম হ'ব আমি যদি এতিয়া এইটো ৰিলেশ্যনত ইউজ কৰোঁ জেড ইকুৱেল টু আমি কি লিখিব পাৰোঁ এ ওৱান বাই বি সলনি আমি সি লিখিব পাৰোঁ ঠিক আছে আমি ইয়াত সি লিখিব পাৰোঁ এতিয়া আমি এই ৰিলেশ্যনটোৰ পৰা আমি কি লিখিব পাৰোঁ ওৱান সি সিৰ মেক্সিমাম ভেলু ধৰা চাওঁ আমি প্ৰথমতে সিৰ মেক্সিমাম ভেলু কিমান সি প্লাছ ডেল্টা সি ইচ ইজ ইকুৱেল টু ওৱান বাই বিৰ কি ভেলু হ'ব সি যেতিয়া মেক্সিমাম হয় বি তেতিয়া কি হয় মিনিমাম হয় গতিকে এইটো হ'ব বি মাইনাছ ডেল্টা বি হয়নে এতিয়া এই কোৱান্টিটিটোক আমি যদি কি কৰোঁ এই কোৱান্টিটিটোক আমি যদি বি প্লাছ ডেল্টা বিৰে নিউমাৰেটৰ আৰু ডিনমিনেটৰ দুয়োটাতে আমি মাল্টিপ্লাই কৰিলোঁ বি প্লাছ ডেল্টা বি ডেল্টা বি আৰু ইয়াত থাকিলে বি প্লাছ ডেল্টা বি আৰু অৰিজিনেলি কি আছে আমাৰ বি মাইনাছ ডেল্টা বি এতিয়া এইটো আমি কি পাম মাল্টিপ্লাই কৰিলে আমাৰ কি থাকিব ওপৰত থাকিল বি প্লাছ ডেল্টা বি আৰু ইয়াত তোমাৰ কি হ'ব এ প্লাছ বি ইনটু এ মাইনাছ বি সেইটো এ স্কুৱেৰ মাইনাছ বি স্কুৱেৰ ফৰ্মুলা গতিকে বি স্কুৱেৰ মাইনাছ ডেল্টা বি স্কুৱেৰ এইটো আমি তলত পাম ইয়াৰে এই যিটো ৰিলেশ্যন পালোঁ ইয়াৰে ডেল্টা বি স্কুৱেৰ মানে কি ডেল্টা বি ইনটু ডেল্টা বি গতিকে এইটো আকৌ কি হৈ গ'ল আমাৰ এৰৰৰ মাল্টিপ্লিকেশ্যন হৈ গ'ল এৰৰৰ মাল্টিপ্লিকেশ্যন হ'লে এইটো স্মল কোৱান্টিটি হ'ব ভেৰি স্মল কোৱান্টিটি গতিকে আমি তাক কি কৰিব পাৰোঁ অন্য কোৱান্টিটিকেইটাৰ কম্পেৰিজনত আমি তাক নেগলেক্ট কৰিব পাৰোঁ দেয়াৰফৰ আমি কি লিখিব পাৰোঁ আমি লিখিব পাৰোঁ আচ্ছা এইটো লওঁ আমি লিখিব পাৰোঁ সি প্লাছ ডেল্টা সি ইকুৱেল টু আমি কি পাইছিলোঁ সি প্লাছ ডেল্টা সি ইকুৱেল টু আমি এইখিনি পাইছোঁ ইয়াৰে এইটো আমি নেগলেক্ট কৰি দিম ডেল্টা বি স্কুৱেৰটো নেগলেক্ট কৰি দিম দিলে আমাৰ কি থাকিব বি প্লাছ ডেল্টা বি ডিভাইডেড বাই বি স্কুৱেৰ থাকিব ঠিক আছে এতিয়া বি স্কুৱেৰেদি আমি দুয়োটা টাৰ্মকে ডিভাইড কৰি যাওঁ বি বাই বি স্কুৱেৰ লিখোঁ প্লাছ ডেল্টা বি বাই বি স্কুৱেৰ লিখোঁ এইটো আমাৰ কি হ'ব ওৱান বাই বি হ'ব আৰু প্লাছ এইটো থাকিল ডেল্টা বি বাই বি স্কুৱেৰ এইখিনিৰ সলনি আমি কি লিখিব পাৰোঁ অভিয়াছলি সি লিখিব পাৰোঁ এইখিনি আমাৰ কি দিছ ইজ সি গতিকে আমি এইখিনি সি লিখিব পাৰোঁ আমি এইটো গতিকে আমি এইটো কেনেকৈ লিখিব পাৰোঁ যে সি প্লাছ ডেল্টা সি ইকুৱেল টু সি প্লাছ ডেল্টা বি বাই বি স্কুৱেৰ হ'ল ঠিক আছে এই দুটা সি কেঞ্চেল হৈ যাব এইটো সি আৰু এইটো সি কেঞ্চেল হৈ যাব গতিকে আমি কি পালোঁ ডেল্টা সি ইকুৱেল টু ডেল্টা বি ডিভাইডেড বাই বি স্কুৱেৰ এতিয়া আমি কি কৰিম ডেল্টা সিক সিৰে ডিভাইড কৰি দিম দিলে ইয়াত আমি কি কৰিব লাগিব ডেল্টা বি স্কুৱেৰ ইনটু সি কিন্তু সিৰ ঠাইত আমি কি লিখিব পাৰোঁ ওৱান বাই বি লিখিব পাৰোঁ গতিকে এইটো আমি লিখিব পাৰোঁ ডেল্টা বি স্কুৱেৰ ইনটু ওৱান বাই বি এই বিটো কেঞ্চেল হৈ গ'ল গতিকে আমাৰ থাকিল কি ডেল্টা সি বাই সি দিছ ইজ ইকুৱেল টু ডেল্টা বাই বি তাৰমানে সিৰ ৰিলেটিভ এৰৰ ইকুৱেল টু বিৰ ৰিলেটিভ এৰৰ সিত যিমান ৰিলেটিভ এৰৰ হ'ব বিটো সেই একে ৰিলেটিভ এৰৰ হ'ব গতিকে আমি যদি আমাৰ আগৰ ৰিলেশ্যনটোলৈ যাওঁ আমাৰ ৰিলেশ্যনটো কি আছিলে জেড ইজ ইকুৱেল টু আছিলে এ বাই বি আৰু সেইটোক আমি কি কৰি লিখিছিলোঁ অৰ আমি লিখিছিলোঁ জেড ইকুৱেল টু এ ইনটু সি লিখিছিলোঁ ওৱান বাই বিৰ ঠাইত সি বহুৱাই লৈ পেলাই এতিয়া এই যিটো এক্সপ্ৰেশ্যন ইয়াত এৰ তোমাৰ এৰৰ হ'ল ডেল্টা এ আৰু সিৰ এৰৰ হ'ল ডেল্টা সি তেনেহ'লে জেডৰ এৰৰ হ'ল ডেল্টা জেড
तेतिया हले आमी केने के लिखिबो पारु जेड प्लस माइनस डेल्टा जेड इज इक्वल टू ए प्लस माइनस डेल्टा ए इनटू सी प्लस माइनस डेल्टा सी आरो दिस इज इक्वल टू आमी की पाइसु अल पागते आमी हेतु करिसु यात की होय रिलेटिव एतु आमार मल्टीप्लिकेशन होय गल मल्टीप्लिकेशन होले की होय रिलेटिव एरर बिलाक एड होय फाइनलर फाइनल रिजल्ट टू रिलेटिव एरर इक्वल टू इंडिविजुअल क्वांटिटी दुटार रिलेटिव एररर समेशन गतिके आमी एते कि लिखिम आमी लिखिम डेल्टा जेड बाय जेड डेल डेल्टा एक मिनिट डेल्टा जेड बाय जेड दिस इज इक्वल टू आमी कि पालू आमी एतु रिलेशनर परा पाऊं डेल्टा ए बाय ए प्लस डेल्टा सी बाय सी किंतु आमी जानो डेल्टा सी बाय सी इक्वल टू किमान डेल्टा बी बाय बी गुटीके आमी लिखिबो पारु डेल्टा जेड बाय जेड इक्वल टू डेल्टा ए बाय ए प्लस डेल्टा बी बाय बी तार माने सवा ए जितु रिलेशन ए जेड इक्वल टू ए बाय बी तातु आमी की देखा पाइसु एरर बिलाक केनेके आमार आहिसे जे फाइनल रिजल्ट टू रिलेटिव एरर टू পাবলে আমি কি করিব লগা হৈছে ইন্ডিভিজুয়াল কোয়ান্টিটি দুটা জি দুটা কোয়ান্টিটির আমি ডিভিজন লৈছো হেই কোয়ান্টিটি দুটা রিলেটিভ এরর বিলাক এড করিব লগা হৈছে গটিকে এই মাল্টিপ্লিকেশন আৰু ডিভিজনৰ কাৰণে আমি ইতিয়া রুল টু কেনে দৰে লিখিম ইহতৰ রুল টু আমি কেনে দৰে লিখিম মানে এরর কম্বিনেশনৰ এটো আমি এনেদৰে লিখিব পাৰো হোৱেন two quantities are multiplied or divided the relative error in the result is the sum of the relative errors in the individual quantities. ঠিক আছে এটো আমাৰ হল মাল্টিপ্লিকেশ্যন আৰু ডিভিজনৰ ক্ষেত্ৰত আমাৰ এৰৰ কম্বিনেশ্যনৰ ৰুল ৱেন টু কোৱান্টিটিজ আৰ মাল্টিপ্লাইড অৰ ডিভাইডেড দ্য ৰিলেটিভ এৰৰ ইন দ্য ৰিজাল্ট ইজ দ্য চাম অফ দ্য ৰিলেটিভ এৰৰ্ছ ইন দ্য ইণ্ডিভিজুৱেল কোৱান্টিটিজ যদি এনেকুৱা হয় যে তোমাৰ জেড ইকুৱেল টু তোমাৰ আছে এ ইনটু এ বা এইটোক আমি কি বুলি ক'ব পাৰোঁ এ স্কুৱেৰ যদি আমি পাৱাৰত পাওঁ কোৱান্টিটিটো তেতিয়া আমাৰ এৰৰটো কেনেকুৱা হ'ব এইখিনি আমাৰ আগৰ ৰিলেশ্যনৰ মতে আমি লিখিব পাৰোঁ কি ইয়াত আমাৰ এৰৰটো কেনেকুৱা হ'ব ইয়াত আমাৰ এৰৰটো হ'ব ডেল্টা জেড বাই জেড দিছ ইজ ইকুৱেল টু ডেল্টা এ বাই এ প্লাছ ডেল্টা এ বাই এ কাৰণ ইয়াত দুইটা কোৱান্টিটি কি এ আচ্ছা এই দুটা আমি যদি এড কৰি দিওঁ কি পাম টু ইনটু ডেল্টা এ বাই এ পাম ইয়াত আমাৰ যিটো কোৱান্টিটি আছে সেই কোৱান্টিটিটো কোনটো কোৱান্টিটিৰ মাল্টিপ্লিকেশ্যন কৰিছোঁ আমি এ এটো এ ইনটু এ তাৰমানে এ স্কুৱেৰ হৈ আছে পাৱাৰত আছে পাৱাৰ কিমান টু গতিকে আমি যদি ফাইনেল ৰিজাল্টটোত চাওঁ ফাইনেল ৰিজাল্টটোত আমি কি পাইছোঁ ডেল্টা জেড বাই জেড এইটোত আমি কি পাইছোঁ এইটোত আমি ইয়াত এই এই টু টু ইয়াত আহি গৈছে
तार माने डेल्टा जेड बाय जेड इज इक्वल टू टू इंटू डेल्टा ए बाय ए पाइछो टू टू की आसिले टू टू आसिले एर पावर तार माने एर रिलेटिव एरर डेल्टा ए बाय ए टू टाइम्स होइसे कुनटु फाइनल रिजल्ट ऑफ जितु रिलेटिव एरर पाइछो हेतु होइसे आमार जितु क्वांटिटीर आमी मल्टीप्लिकेशन करिछो हे क्वांटिटीटुर पावर जिमान होय हिमान टाइम्स हे क्वांटिटीटुर रिलेटिव एररर हे पावर टाइम्स तार माने टू टू आसिले पावर गतिके यात टू टाइम्स अफ रिलेटिव एररर एरर अफ ए होइसे एग्जांपल हिसाबे तुमि लबो पारा जदि एर एरर किमान होय एर एरर जदि 3% आसे धरा एर एरर 3% थाके तेने होले या जेडर एरर किमान होबो जेडर एरर यात किमान होबो 3% आसे कार एरर एर एरर गतिके आमि यात कि डायरेक्टली कि करिम 2 × 3% दिस इज इक्वल टू 6% होइ गल गतिके आमार आमि गम पालु कि जे जेतिया स्क्वायर बा तेनुका पावारत जेतिया पाउ तेतिया होले आमार जेतु फाइनल रिजल्ट होय तार रिलेटिव एरर टु ए इंडिविजुअल क्वांटिटी टुर रिलेटिव एरर अर पावर टाइम्स होय पावर जिमान आसे हिमान टाइम्स होय गतिके आमि रूल टु एनेदरे लिखिबो पारु इयार रूल टु आमि केनेदरे लिखिम द रिलेटिव एरर द रिलेटिव एरर इन अ क्वांटिटी इन ए क्वांटिटी रेज्ड रेज्ड टू द पावर के के टू आमी पावर बुली धरिसु द पावर के इज द के टाइम्स इज द k times the relative error k times the relative error in the individual quantity ঠিক আছে গটিকে আমি পাওয়ারৰ ক্ষেত্ৰত ৰুলটো কেনেকে লিখিব পাৰো যে দ্য ৰিলেটিভ এৰৰ ইন এ কোৱান্টিটি ৰেজ টু দ্য পাৱাৰ কে ইজ দ্য কে টাইমছ দ্য ৰিলেটিভ এৰৰ ইন দ্য ইণ্ডিভিজুৱেল কোৱান্টিটি এই গোটেইখিনি হৈছে আমাৰ এৰৰৰ কম্বিনেশ্যন আমি পঢ়িলোঁ আগৰ ভিডিঅ'টোত আমি এডিশ্যন আৰু ছাবট্ৰেকশ্যনত এৰৰৰ কম্বিনেশ্যন কেনেকৈ হয় পঢ়িছোঁ আৰু এইটো ভিডিঅ'ত আমি মাল্টিপ্লিকেশ্যন আৰু ডিভিজনৰ ক্ষেত্ৰত এৰৰৰ কম্বিনেশ্যন কেনেদৰে হয় সেইটো পঢ়িছোঁ নিশ্চয় তোমালোকে ভালদৰে বুজি পাইছা থেংক ইউ